নমস্কাৰ অসমৰ ৰাইজলৈ মই মোৰ গভীৰ প্ৰণিপাত যাচি ন দি ক'ব বিচাৰোঁ যে অহা 21 দিনৰ ভিতৰত ৰাইজে যাতে অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰত জৰুৰী সেৱা গ্ৰহণ কৰাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয় তাৰ বাবে চৰকাৰখনে সকলো ধৰণৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। আমাৰ স্বাস্থ্য বিভাগে যিবিলাক পৰামৰ্শ উলি আগবঢ়াইছে পৰামৰ্শদাতা ৰাইজ সেই কথাবিলাক আপোনালোকে আখৰে আখৰে মানি চলক। আৰু আমাৰ খাদ্য আৰু অসামৰিক যোগান বিভাগ লগতে আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ ইত্যাদিয়ে বিভিন্ন ধৰণে ৰাইজক আগন্তুক 21 দিনত সকলো ধৰণে সেৱা আগবঢ়াবৰ নিমিত্তে তেখেতসকলে বিভিন্ন ধৰণে পদক্ষেপ গ্ৰহণ কৰিছে। পৰামশ্ৰদ্ধা ৰাইজ, আপোনালোক আমাৰ বাবে দেৱতুল্য, আপোনালোক আমাৰ মাতৃপিতৃস্বৰূপ। আপোনালোকক সকলোকে মই অন্তৰৰ পৰা শ্ৰদ্ধা ভক্তিৰ আহ্বান জনাইছোঁ। 21 দিনৰ কাৰ্যসূচী আপোনালোকে, লকডাউন কাৰ্যসূচী আপোনালোকে সামাজিক দায়িত্ব, ৰাষ্ট্ৰীয় দায়িত্ব হিচাপে আপোনালোকে ইয়াক নিষ্ঠাৰে পালন কৰক। আমাৰ বিশ্বাস আপোনালোকে এইখিনি কাম নিষ্ঠাৰে কৰিব পাৰিব আৰু সেই বিশ্বাসেৰে মই সকলোৰে প্ৰতি পুনৰবাৰ শ্ৰদ্ধা জ্ঞাপন কৰি সকলোকে ধন্যবাদ জনালোঁ। নমস্কাৰ।